নমস্কাৰ, পোনপ্ৰথমে এইখন ইউটিউব চেনেলৰ মাজলৈ আপোনালোকক স্বাগতম জনাইছোঁ। যিসকলে গুৱাহাটী বিশ্ববিদ্যালয়ৰ আণ্ডাৰত BA BSc BCOM পৰীক্ষাত দিম বুলি ভাবি আছে সিহঁতৰ কাৰণে এই ভিডিঅ'টো খুবেই ইম্পৰ্টেণ্ট, কাৰণ সিহঁতৰ বাবে গুৱাহাটী বিশ্ববিদ্যালয়ৰ পৰা ৰুটিন জাৰি কৰি দিছে। ইয়াতে আপোনালোকে চাব পাৰে যে BA BSc ফিফ্থ ছেমিষ্টাৰ 2020ৰ এক্সামিনেশ্যন হ'ব, হেল্ড ইন 2021 ফৰ ৰেগুলাৰ বেটছ অফ 2018 এণ্ড এৰিয়াৰ বেটছ অফ 2017। অৰ্থাৎ 2018ৰ ৰেগুলাৰ বেটছৰ আৰু এৰিয়াৰ যিসকলৰ আছে 2017ৰ, সিহঁতৰ বাবে ৰুটিন অলৰেডি গুৱাহাটী বিশ্ববিদ্যালয়ৰ পৰা দি দিছে। এইটো হ'ব দিছে BA আৰু BSCৰ পৰা। এইফালে আপোনালোকে ৰাইট ছাইডত চাওক, BCOM ফিফ্থ ছেমিষ্টাৰ এক্সামিনেশ্যন 2020 হেল্ড ইন 2021 ফৰ ৰেগুলাৰ বেটছ অফ 2018 এণ্ড এৰিয়াৰ বেটছ অফ 2017। অৰ্থাৎ BCOM যিবিলাক ফিফ্থ ছেম আছে সিহঁতৰ বাবেও ৰুটিন দি দিছে। 2018ৰ ৰেগুলাৰ বেটছ যিসকলৰ আছে আৰু 2017ৰ যিসকলৰ এৰিয়াৰ আছে সিহঁতৰ কাৰণে ৰুটিন অলৰেডি গুৱাহাটী বিশ্ববিদ্যালয়ৰ পৰা দি দিছে। এতিয়া নেক্সট মই আপোনালোকক দেখুৱাই আছোঁ সিহঁতৰ ৰুটিন চাওক গুৱাহাটী ইউনিভাৰ্চিটিৰ, আৰু এইটো দিছে ফৰ ৰেগুলাৰ বেটছ 2018 এণ্ড এৰিয়াৰ বেটছ 2017। অৰ্থাৎ যিসকল 2018ৰ ৰেগুলাৰ বেটছ আছিল আৰু 2017ৰ এৰিয়াৰ যিসকলৰ আছে সেইসকলৰ কাৰণে এইটো ৰুটিন হয়। ইয়াতে চাওক টোটেল হ'ল 56 মাৰ্কছ। যিসকলে 56 মাৰ্কছৰ পৰীক্ষা দিব সিহঁতৰ টাইমিং থাকিব 3 আৱাৰ, আৰু সিহঁতে 9টাৰ পৰা 12টালৈকে পৰীক্ষা দিব লাগিব মেজৰ। আৰু যদি কোনোবাৰ নৰ্মেল ছাবজেক্ট থাকে তেনেহ'লে সিহঁতে 8টাৰ পৰা 5:30টালৈকে পৰীক্ষা দিব লাগিব। ঠিক তেনেকৈ যিসকলে 50 মাৰ্কছৰ তলত পৰীক্ষা হ'ব সিহঁতে 2 ঘণ্টা পৰীক্ষা দিব লাগিব, আৰু সিহঁতৰ মেজৰ থাকিলে 9টাৰ পৰা 11টালৈ পৰীক্ষা দিব, আৰু নৰ্মেল ছাবজেক্ট থাকিলে সিহঁতে 8টাৰ পৰা 4টালৈকে পৰীক্ষা দিব, 4:30টালৈকে পৰীক্ষা দিব লাগিব। এতিয়া আপোনালোকে প্ৰগ্ৰামটো চাওক কোন ডেটত কি আছে। ইয়াতে 21, 22, 23 এনেকৈ দিয়া আছে, মানডে, টুইজডে, ৱেডনেছডে, ছ'চিয়লজি, যাৰ যাৰ যি ছাবজেক্ট আছে সেই ছাবজেক্ট মতে আপোনালোকে পৰীক্ষা দিব লাগিব। অৰ্থাৎ মেজৰ, ইয়াতে এটা বস্তু লক্ষ্য কৰক, মেজৰৰ যিকেইজন আছে মেজৰৰ প্ৰত্যেকটো ছাবজেক্টৰ প্ৰথমতে পৰীক্ষা হ'ব আৰু আফটাৰনুনত হ'ব নৰ্মেল ছাবজেক্টবিলাক, অৰ্থাৎ পাছ কোৰ্চবিলাকৰ পৰীক্ষা পিছত হ'ব। এতিয়া আপোনালোকে তলে তলে চাই যাওক কি কি আছে। ইয়াতে ভকেশ্যনেলৰ মেজৰ আছে এৰাবিক, এছামিজ, বেংগলী, ইয়াতে 24 ষ্টেটত দিয়া আছে, ইডুকেশ্যন জেনেৰেল দিয়া আছে, 25 ফ্ৰাইডেত। এতিয়া আপোনালোকে লাহে লাহে তলফালে যাই চাই থাকিব, 26ত ছেটাৰডেত দিয়া আছে এৰাবিক মেজৰ দিয়া আছে, এৰাবিক, এছামিজ, বেংগলী এনেকৈ দিয়া আছে। আপোনালোকে ৰুটিনবিলাক ভালকৈ চাই যাব। মই ডেছক্ৰিপশ্যন বক্সত এই PDF ফাইলৰ লিংকটো দি দিম, আপোনালোকে তাৰ পৰা ডাউনলোড কৰি ল'ব পাৰিব। ইয়াতে আপোনালোকে তলে তলে চাই যাওক কাৰ কি ডেট আছিল, সেই ডেট মতে আপোনালোকে পৰীক্ষা দিব, পৰীক্ষাৰ কাৰণে বেষ্ট অফ লাক থাকিলে আপোনালোকৰ বাবে। ইয়াতে আপোনালোকে চাই যাওক, ইয়াতে অলপ নজৰ কৰক, ইয়াতে কি কি দিয়া আছে। 1 নম্বৰত ডেট অফ ফিফ্থ ছেমিষ্টাৰ প্ৰেক্টিকেল এক্সামিনেশ্যন উইল বি নটিফাইড লেটাৰ, অৰ্থাৎ ফিফ্থ ছেমিষ্টাৰ প্ৰেক্টিকেল যিবিলাক হ'ব সেইবিলাকৰ কাৰণে পিছত আপোনালোকক নটিফিকেশ্যন দি দিব। ভকেশ্যনেল ছাবজেক্টছ ইনক্লুড ট্ৰেভেল এণ্ড টুৰিজম মেনেজমেণ্ট, ইনফৰ্মেশ্যন টেকন'লজি, কম্পিউটাৰ এপ্লিকেশ্যন, ফাংচনেল ইংলিছ, আৰু ইলেক্টিভ লেংগুৱেজ ইনক্লুডছ এছামিজ, বেংগলী, বড়ো, ইংলিছ, হিন্দী, মণিপুৰী এণ্ড নেপালী, ক্লাছিক ইনক্লুডছ এৰাবিক, পাৰ্চিয়ান এণ্ড সংস্কৃত। এক্সামিনেশ্যন প্ৰগ্ৰাম ফৰ বোথ ফৰ বেটছ 2015 এণ্ড 2016 ইনক্লুডিং আইডল উইল বি নটিফাইড লেটাৰ, অৰ্থাৎ 2015 এণ্ড 2016ৰ যিবিলাক বেটছ আছিল আইডলৰ সেই সিহঁতৰ কাৰণে পৰীক্ষাৰ ৰুটিন বা পিছত সেইবিলাকৰ কাৰণে নটিফিকেশ্যন দি দিব। এইখিনি আছিল এইটো ভিডিঅ'। পৰৱৰ্তী ভিডিঅ'ত মই আৰু যদি কিবা নটিফিকেশ্যন আহে যিৰ ফালৰ পৰা তেনেহ'লে মই আপোনালোকৰ আগত ভিডিঅ'বিলাক দাঙি ধৰিম। ধন্যবাদ।